हेलो फ्रेंड्स ज्योतिरेखा चेनेलলৈ আপোনালোকক আদৰণি জনাইছো। আজি মই আপোনালোকক কেঁচা জাহাজী কলৰ কেনেকুৱাকৈ বাকলিৰ ভাজি বনাব পাৰি যেটো বহুত টেস্টি হয় লগতে আপুনি বহুত কম সময়ৰ ভিতৰতে একেবাৰে কম বস্তুৰেও বনাব পাৰে তাকে দেখুৱাবলৈ ওলাইছো। তেন্তে আহকচোন চাও পলম নকৰি জাহাজী কলৰ বাকলিৰ ভাজিনো কেনেকুৱাকৈ বনাব পাৰি। ইয়াৰ বাবে মই ডাঙৰ দীঘল আকৃতিৰ 4টা জাহাজী কল লৈছো। ভালদৰে প্ৰথমতে ধুই লব কলকেইটা। তাৰ পিছত মই এই কলকেইটাৰ বাকলিখিনি অকণমান ডাঠকৈ ছুৰীৰে কাটি লম। মই যেনেকুৱাকৈ দেখুৱাই দিছো ঠিক তেনেকুৱাকৈ আপোনালোকে বাকলিখিনি প্ৰথমতে কাটি লব। গুটেখিনি বাকলি এনেকুৱাকৈ কাটি লোৱা হৈ গল। এতিয়া এই বাকলিখিনি একেবাৰে মিহিকৈ এনেকুৱাকৈ কাটি লব। যিমানখিনি মিহিকৈ কাটিব পাৰে সিমানখিনি মিহিকৈ কাটি লব। গুটেখিনি এনেকুৱাকৈ গুটেখিনি কাটি ললো। এছক বাকি যোগাৰখিনি কৰালৈকে যাতে এইখিনি কোলা পৰি নাযায় তাৰ বাবে মই পাত্ৰ এটাত পানী অকণমান লৈছো আৰু তাত বাকলিখিনি কাটি লোৱাখিনি দি দিছো। লগতে অকণমান নিমখও দি দিম। যদি আপুনি কাটি থাকোতে এনেকুৱাকৈ পানীত কাটি থাকে তেতিয়া হলে কোলা নপৰে তেনেকুৱাও কৰিব পাৰে। এতিয়া নিমখখিনি দি থৈ দিছো। গেছ অন কৰি প্ৰথমতে কেৰাহী এটা গৰম হোৱাৰ পিছত ইয়াতে আধা কাপতকৈ কম মানে এটা কাপৰ 3 ভাগৰ 1 ভাগ মান তেল দি দিব। তেলখিনি যেতিয়া ভালদৰে গৰম হ'ব তাৰ পিছত ইয়াতে কেঁচা জলকীয়া নিজৰ হিচাপত কম বা বেছি দি দিব। লগতে পিয়াজ দি দিছো দীঘলে কাটি লোৱা 2টা মিডিয়াম আকাৰৰ পিয়াজ। এই শুকান ভাজিখনত পিয়াজখিনি বেছিকৈ ভাজিব নালাগে। 1-1.5 মিনিট মান সময় পিয়াজখিনি মিডিয়াম ফ্লেমতে ভাজি লোৱা হৈ গলে তাৰ পিছত ইয়াতে হালধিৰ গুৰিখিনি দি দিব। সৰি মই গোটা জিৰাখিনি দিব পাহৰিয়ে গৈছিলো তেলত। এতিয়া মই পিছত দি দিলো অকণমান আধা চামুচতকৈ অকণমান কম হ'ব আৰু তাৰ পিছত হালধিৰ গুৰিখিনি দি দিছো আধা চামুচতকৈ অকণমান বেছি। মিক্স কৰি ল'ব আৰু হালধিৰ গুৰিখিনি দিয়াৰ লগে লগে এবাৰ মিক্স কৰি আপুনি কলৰ বাকলিখিনি দি দিব। পুনৰ এবাৰ ভালদৰে মিক্স কৰি লৈছো। এইখিনি সময়ত আপোনাৰ গেছৰ ফ্লেম মিডিয়াম বা হাই কৰি ৰাখিব পাৰে। এতিয়া আমি নিমখ দি লম সোৱাদ অনুসৰি। মই আধা চামুচ মান নিমখ দিছো কাৰণ বাকলিখিনি যেতিয়া ভাজি হৈ যাব বহুতখিনি কমি যাব। কলৰ বাকলি ভাজোতে ভালেখিনি কোমল হৈ যায় একেবাৰে শেষলৈ। সেই গতিকে নিমখটো আপুনি অকণমান কমকৈ দিব। ভালদৰে মিক্স কৰি লোৱাৰ পিছত একেবাৰে লো ফ্লেমত এইখিনি ঢাকনি দি দিব আৰু 15 মিনিট মানৰ কাৰণে ৰাখি দিব। মাজতে কিন্তু দুবাৰমান চেক কৰি থাকিব। মই 5 মিনিট মান পিছত এবাৰ ঢাকনিখন গুচাই চেক কৰি লৈছিলো। পুনৰ এবাৰ মিক্স কৰি দিছো আৰু তাৰ পিছত আকৌ ঢাকনি দি 10 মিনিটৰ কাৰণে ৰাখি দিম। মাজে মাজে আপুনি চেক কৰি থাকিব। ময়ো মাজে মাজে চেক কৰি আছিলো। এনেকুৱা নহয় যে 15 মিনিটতে হৈ যাব। কেতিয়াবা কিছুমান বাকলি অকণমান টাইমো লয় ভাজোতে। যেতিয়াই 15 মিনিট মান হৈ গৈছে মোৰ এইখিনি ভালদৰে সিজি গৈছে ধুনীয়াকৈ আৰু ৰঙচুৱা পৰাৰ বাবে মই মিডিয়াম ফ্লেমত এনেকুৱাকৈ ঢাকনি নোহোৱাকৈ মাজে মাজে লৰাই 3 মান সময় এনেকুৱাকৈ ৰাখি দিছিলো। যেতিয়া এইখিনি ধুনীয়াকৈ ৰঙচুৱা পৰি যাব তাৰ পিছত আপুনি গেছ ষ্টভটো অফ কৰি দিব আৰু গৰমে গৰমে পৰিবেশন কৰাৰ বাবে মই প্লেট এখনত উলিয়াই লৈছো। এই ভাজিখন আপুনি ভাতৰ লগতে ৰুটিৰ লগতো পৰিবেশন কৰিব পাৰে। বহুত ইজি হয় বনাবলে। লগতে যিখিনি বাকলি আমি আজিলৈকে পেলাই দিছিলো সেইখিনি আপুনি এনেকুৱাকৈ বনাই পৰিবেশন কৰিব পাৰে।
লগতে খায়ো বহুত বেছি ভাল লাগে। আপুনি যদি আজিলৈকে এনেকুৱাকৈ বনাই পোৱা নাই তেতিয়াহ'লে এইবাৰ নিশ্চয় বনাব। ভিডিঅ'টো চাই যদি ভাল পালে লাইক কৰিব, লগতে শ্বেয়াৰ কৰিব। আজিলৈকে আহিছোঁ, ধন্যবাদ।